কলডিল যেহেতু যথেষ্ট উপকাৰী আমাৰ দেহৰ কাৰণে আজি এটা খুব সহজ ৰেচিপি বনোৱা হওকচোন কোনে কোনে এনেকৈ বনাই খাই পাইছে কমেণ্ট কৰিবচোন মোৰ আছামিজ কুইজিন হাবলৈ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে ৰিকুৱেষ্ট কৰিছোঁ কলডিলটো সৰু হয় এইটো আমাৰ গছৰে আছিলে তো মই এইটো এনেকৈ কেৰাহী ষ্টেণ্ড এপাত গেছৰ ওপৰত দি পেলাই ইয়াতে এনেকৈ দি দিছোঁ ইয়াতে পিয়াজ এটা আৰু নহৰু এটা দি দিছোঁ এনেকৈ এইখিনি মই একদম কম জুইত লাহে লাহে ঘূৰাই এনেকৈ পুৰি থাকিম আৰু এইটো পিয়াজটো এই নহৰুখিনিও এনেকৈ এবাৰ ঘূৰাই থাকিম এইটো এনেকৈ মই কম জুইত এনেকৈ পুৰি ল'লোঁ এইটো এনেকৈ ধুনীয়াকৈ পুৰি লোৱা হৈ গ'ল এইটো এতিয়া মই এনেকৈ বাকলিখিনি ইয়াৰ লাহে ইয়াতে গুচাই দিম এইখিনি এনেকৈ লাহে গুচাই দিম মই এইখিনি ভিতৰৰখিনি ৰাখিম আৰু ওপৰৰ এই যিখিনি পুৰি গৈছে বাকলি এইখিনি গোটেইখিনি গুচাই দিম আৰু এইটো ইয়াতে পুৰা পিয়াজটো মই বাকলিখিনি গুচাই ল'লোঁ এইখিনি ধুনীয়াকৈ গুচোৱা হৈ গ'ল পিয়াজটো আৰু এই দুটা নহৰু পুৰি লৈছিলোঁ মই এইটো নহৰুখিনি বাকলিখিনি এনেকৈ ধুনীয়াকৈ গুচালে এৰাই যায় এইখিনিও মই গুচাই ল'লোঁ এতিয়া এইখিনিও গুচোৱা হৈ গ'ল নহৰুখিনি এতিয়া এখন কাঁহী এখনত মই এইটো কলডিলটো এনেকৈ দি ল'লোঁ আৰু দেখিছেনে ইমান ধুনীয়াকৈ কাটা গৈছে এইখিনি একদম ধুনীয়াকৈ মই কাটি ল'লোঁ আৰু এইখিনি পিঁয়াজখিনিও এনেকৈ কাটি ল'লোঁ ইয়াতে মই নহৰুখিনি দিলোঁ কেঁচা জলকীয়া দুটা দিলোঁ জলকীয়া আপোনালোকৰ ইচ্ছামতে দিব পাৰে ইয়াতে কেঁচা ধনিয়া দিলোঁ এয়া আৰু এইটো নিমখ অকণমান দিলোঁ ইয়াতে মই এইটো ইয়াতে মিঠাতেল অকণমান দিছোঁ আৰু এইখিনি মই এতিয়া হাতেৰে একদম মোহাৰি পেলাই পিটিকি ল'ম একদম ধুনীয়াকৈ মোহাৰি ল'ম এয়া এইখিনি হৈ গ'ল এতিয়া এইখিনি মই এতিয়া এনেকৈ সজাই দিম আৰু এনেকৈ আমি ৰাতিৰ ভাতত এনেকৈ খাইছিলোঁ তো মই ভাবিলোঁ ভিডিঅ'টো এনেকৈ দি দিলোঁ আপোনালোকে যদি ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে থেংক ইউ ছ' মাছ